Hey guys, welcome to Education for You and welcome to a very, very important class. And in this class, we will discuss best 100 MCQ. Aro a best 100 MCQ hobo Assam history report. Thik ase? Ahomor buronji report aro Assam Police SI ABUB karone bohut beshi guruttopurno class hobo. Apnaloke Assam history gute details yate pai jabo. আৰু এইটো এটা মাষ্টাৰ ক্লাছ হ'ব যেনেকৈ আমি ইণ্ডিয়ান পলিটিৰ এটা মাষ্টাৰ ক্লাছ কৰিছিলোঁ আপোনালোকে যদি মিছ কৰিছে সেইটো চেক কৰি ল'ব পাৰে ডেছক্ৰিপশ্যন বক্সত মই লিংকটো দি দিম অ'কে সো লেটছ ষ্টাৰ্ট দ্য ক্লাছ ফাৰ্ষ্ট কুৱেশ্যন ইজ সো ওৱান লাইনাৰ হ'ব ডাইৰেক্ট কুৱেশ্যন ডাইৰেক্ট আনচাৰ আৰু অতি কম সময়ৰ ভিতৰতে আমি গোটেইখিনি কমপ্লিট কৰিব চেষ্টা কৰিম উইচ অফ দ্য ফলোয়িং ৱাজ শ্ৰীমন্ত শংকৰদেৱ টিচাৰ শ্ৰীমন্ত শংকৰদেৱৰ শিক্ষক গৰাকীৰ নাম কি আছিল answer is Mahendra Kondoli. Mahendra Kondoli is the name. The royal symbols of kings of ancient Kamrupa. So, ancient Kamrupa, Purani Kamrupa, Jibilak Raja, Sile, Tare, royal symbol, Rajokyo Ji, Poti, Teolokor. And answer is elephant, Hati, Sile, Rajokyo Tar Poti. Northeaster, Shivaji Buli, Kak consider Korahoi. Answer is Rudrahingha. Okay, Rudrahingha Northeaster Shivaji Buli consider kora hoy. Ronghor construct kora hoisil, Cardinot Ronghor bonwa hoisil, Uttar hoise, Rudrahingha dinot, Ronghor prostut kora hoisil, Ronghor bonwa hoisil. Ronghor was reconstructed by. So Ronghor potham Rudrahingha banale, tabisot punor nirman kora hoisil, reconstruct pune kurisile, Pramatta Singhai. Next question Tularam Senapati, core chief hoisile. Answer is Dimasa Hokolor, Chief Asile, Tularam Henapati. Kundil Nogor, Kot Abostito. Kundil Nogor is situated in Kundil Nogor Apunar, Hodiat Abostito. Nilodhoj found the dynasty of Nilodhose Kuntu Bongho found Kurisil. Answer is Ken Bulieta Bonghoteo found Kurisil. Ken dynasty. Quit India movement, Jihusile, Bharat, Atiag Andolonor, Ahomot Sohit Kun Husil. Hey Andolonor, Ahomot was Sohit Kun. উত্তৰ হৈছে কুখল কুঁৱৰ আছিলে ইয়াৰে চহী অৰ্গেনাইজ নক এট দ্য ড'ৰ এণ্ড ফিট এণ্ড ইউ উইল ফাইণ্ড দ্য ড'ৰ অপেন কোনে কৈছিলে অৰ্গেনাইজ কৰা নক কৰা দৌৰত আৰু দৰ্জাখন আপুনি খোলা দেখা পাব কোনে কৈছিলে এই কথাখন আনচাৰ হৈছে অমিয় কুমাৰ দাস তেওঁ কৈছিলে দ্য প্ৰেচিডেণ্ট দ্য ফাৰ্ষ্ট প্ৰেচিডেণ্ট অফ আসাম প্ৰদেশ কংগ্ৰেছ কমিটি অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ প্ৰথমগৰাকী প্ৰেচিডেণ্ট কোন আছিলে আনচাৰ হৈছে নবীন চন্দ্ৰ বৰদলৈ আছিলে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ ফাৰ্ষ্ট প্ৰেচিডেণ্ট প্ৰথম বৰপাত্ৰ গোহাঁই কোন আছিলে উত্তৰ আছে কনচেং বৰপাত্ৰ গোহাঁই তেওঁ আছিলে ফাৰ্ষ্ট বৰপাত্ৰ গোহাঁই নীতিপাল কোন বংশৰ ৰজা আছিলে নীতিপাল আছিলে চুতীয়াসকলৰ ৰজা হৰদত্ত আৰু বীৰদত্তই কাক কোনটো আন্দোলন জইন কৰিছিলে হৰদত্ত বীৰদত্ত জইন দণ্ডুৱা ৰিভল্ট আৰু দণ্ডুৱা দ্ৰোহ বুলি কোৱা হয় বশিষ্ঠাশ্ৰমত থকা যি মন্দিৰ কোনে বনাইছিলে ৰাজেশ্বৰ সিংহই বিল্ড কৰিছিলে হোৱাগুৰি তোলা আ কাষ্টম কানেক্টেড উইথ হোৱাগুৰি তোলা কাষ্টমটো কিহৰ সৈতে জড়িত অসমীয়া বিবাহ আছামিজ মেৰেজৰ সৈতে জড়িত The Ahom invasion to Assam took place. Ahom hokale kitiya Ahom akraman korisile. Man akraman Ahom probesh korisile 1228. Bor Borua aru Bor Phukan padabi duta kune prostut korisile. E duta kune create korisile. Pratap Singhoi korisile. Sutiya kingdom kune horuaisile. Kun goraki Ahom rajai Suhumuhu Dingya rajai Sutiya hokolok nijor talotiya kori loisile. The Kosari king to assume title Pratap Narayan after defeating the Ahom. Ahom hokolok porajito kori kun goraki Kosari rajai Pratap Narayan title loisil answer hoisile Nirbhay Narayan buli Kosari raja goraki Pratap Narayan title loisile. Who among the following literatures did not receive the patronage of the Koch king Naranarayan? Koch raja Naranarayanor pora sahai kun goraki সাহিত্যিকে পোৱা নাছিল আনচাৰ হৈছে মাধৱ কন্দলীয়ে পোৱা নাছিলে ৰুদ্ৰসিংহ ফাৰ্ষ্ট বিল্ড দ্য ৰংঘৰ উইথ বেম্বু এণ্ড উড চ' ৰংঘৰ প্ৰথম কোনে বনাইছিল আমি অলৰেডি পাইছোঁ ৰুদ্ৰসিংহ কিহেৰে বনাইছিলে তেওঁ প্ৰথম বেম্বু আৰু উডেৰে ৰিবিল্ড কৰাইছিলে ব্ৰিক আৰু মৰ্টাৰেৰে কোনে কৰিছিলে ৰিবিল্ড প্ৰমাত্তা সিংহাই
দ্য ব্যাটল অফ মহৰগড়, মহৰগড় যুদ্ধ কাৰ কাৰ মাজত হৈছিলে? চন্দ্ৰকান্ত সিংহ আৰু বাৰ্মিজসকলৰ মাজত হৈছিলে মহৰগড় যুদ্ধ। Which of the following is the most important source of Assam history? Assam history most important source is Harshacharita. The earliest king of Assam, Assam's earliest king is Mahiranga Danava. The battle of Saraighat next to Lachit Borphukan was the leadership of So Saraighatar Juddhat Lachit Borphukanar pisote kun leadership asil? Rajmantri Atan Burhangoi Damoria Lachit Borphukanar pisot teo leadership asile Saraighatar Juddhat. The chief commissionership was introduced in Assam. Kitiya chief commissionership introduced kora hoisele Assamot 1874 sonot. The tribe of Assam having largest population size of population next to the Boros is. Boro hokolor bisote Assamot kuntu tribal population sobse beshi ase? Answer hoise the Karbis. The Ahom who entered into Assam established their capital at Ahom hokole prathom capital kot patisile Rangpurot patisile. হিউৱেন চাঙে অসমত ভিজিট কৰিছিলে 640 AD-ত। তেওঁ কোনগৰাকী ৰজাই ৰিচিভ কৰিছিলে? কুমাৰ ভাস্কৰ বৰ্মনে। মণিৰাম দেৱানৰ সৈতে আৰু কাক হেং কৰা হৈছিলে, মানে ফাঁচি দিয়া হৈছিলে? আনচাৰ হৈছে পিয়লি বৰুৱাক দিয়া হৈছিলে। ইয়াৰ 1894 কিহৰ সৈতে জড়িত? আনচাৰ হৈছে পথাৰুঘাটৰ যুদ্ধৰ সৈতে জড়িত। 1836 অসমীয়া ভাষাৰ কাৰণে এটা বহুত ক্ৰুচিয়েল, বহুত এটা সমস্যা, জটিল সময় আছিল 1836 অসমীয়া সাহিত্য ভাষা আৰু অসমীয়া সাহিত্যৰ কাৰণে। কিয়? কাৰণ সেই সময়ত বেংগলী ভাষাটো এটা অসমৰ অফিচিয়েল ভাষা হিচাপে ইন্ট্ৰডিউচ কৰোৱা হৈছিল। সেইকাৰণে কোনগৰাকী সত্ৰাধিকাৰে সমাজ সংস্কাৰ আৰু স্বাধীনতা আন্দোলনত আগভাগ লৈছিল বা সক্ৰিয় ভূমিকা গ্ৰহণ কৰিছিল? উত্তৰ হৈছে আউনীআটীয়া সত্ৰাধিকাৰে। বাৰ্মিজসকলে ব্ৰিটিছসকলে বাৰ্মা কেতিয়া এনেক্স কৰিছিল, কেতিয়া নিজৰ তলতীয়া কৰি লৈছিলে বাৰ্মিজসকলক? আনচাৰ হৈছে 1826 পথাৰুঘাটৰ যুদ্ধ বুলি যি পপুলাৰ আপ্ৰাইজিং হৈছিলে অসমত, কিমান চনত হৈছিলে? 1894 হৈছিলে। আহোমসকলৰ লাষ্ট ইণ্ডিপেণ্ডেণ্ট কিং আছিলে পুৰন্দৰ সিংহা। দ্য কিং নিক নেম ভগাৰাজা, ভগাৰাজা বুলি কোনগৰাকী ৰজাক নিক নেম দিয়া হৈছিলে? আনচাৰ হৈছে চুৰাম্ফা ৰজা, ভগাৰজা নাম দিয়া হৈছিলে। মৃত্যু বাহিনী বুলি এটা এটা অৰ্গেনাইজেশ্যন কোনগৰাকী মহিলাই লৈ কৰিছিলে? ফ্ৰীডম ফাইটাৰ আছিলে তেওঁ, পুষ্পলতা দাস, স্বাধীনতা যুঁজাৰু। ইবন বটুতা দ্য চেলিব্ৰেটেড ট্ৰেভেলাৰ ভিজিটেড আছাম ইন, চ' ইবন বটুতাই কেতিয়া অসম ভিজিট কৰিছিলে? 14th century, 14th শতিকাত ভিজিট কৰিছিলে। গান্ধীজী অসমলৈ কেতিয়া আহিছিলে? 1921 আহিছিলে, 1921 অসমীয়া সাহিত্যৰ বুৰঞ্জী কোনে লিখিছিলে? উত্তৰ হৈছে দেৱেন্দ্ৰনাথ বেজবৰুৱাই লিখিছিলে অসমীয়া সাহিত্যৰ বুৰঞ্জী। অসমখনক বেংগলৰ পৰা কেতিয়া ছেপাৰেট কৰা হৈছিলে? আনচাৰ হৈছে 1874 অ'কে, তেতিয়া ছেপাৰেট কৰা হৈছে। হস্তি বিদ্যাৰ্ণৱ বুলি ইলাষ্ট্ৰেশ্যন অফ মেডিয়েভেল আছাম, আছামিজ মেডিয়েভেল অসমৰ বিষয়ে লিখা আছে ইয়াতে। হস্তি বিদ্যাৰ্ণৱ কোনে লিখিছিলে? সুকুমাৰ বৰকাইঠে লিখিছিলে হস্তি বিদ্যাৰ্ণৱ। গোসাঁই কমল আলী কোচবিহাৰৰ পৰা নাৰায়ণপুৰলৈকে কোনে কনষ্ট্ৰাক্ট কৰিছিলে? কাৰ দিনত কনষ্ট্ৰাক্ট কৰা হৈছিলে? নাৰায়ণৰ দিনত কৰা হৈছিলে। দ্য ফাৰ্ষ্ট আহোম মনাৰ্ক টু এজিউম দ্য টাইটেল অফ স্বৰ্গনাৰায়ণ, স্বৰ্গনাৰায়ণ টাইটেল কোনগৰাকী আহোম ৰজাই লৈছিলে? ফাৰ্ষ্ট চুহুংমুহুং দিহিঙীয়া ৰজাই। দ্য টাইটেল অফ অভাৰঅল এডমিনিষ্ট্ৰেটিভ হেড অফ লোৱাৰ আছাম ৰিজন ডিউৰিং দ্য আহোম ৰুল ৱাজ, চ' লোৱাৰ আছামৰ একদম গোটেই প্ৰশাসনৰ ব্যৱস্থা দায়িত্ব কোনে লৈছিলে, কাক দিয়া হৈছিলে? বৰফুকন পদবীত যোন থাকিছিলে তেওঁক দিয়া হৈছিল লোৱাৰ আছামৰ সম্পূৰ্ণ দায়িত্ব। দ্য ফাৰ্ষ্ট ৰেবেলিয়ন এগেইনষ্ট দ্য ব্ৰিটিছ ৰুল ইন আছাম ইন 1828, ব্ৰিটিছৰ বিৰুদ্ধে প্ৰথম যি অসমত বিদ্ৰোহ হৈছিলে 1828 চনত, ইয়াক কোনে লিড কৰিছিলে? আনচাৰ হৈছে গোমধৰ কোঁৱৰে লিডাৰ আছিলে। কোনখন ডিষ্ট্ৰিক্টক অসমৰ পৰা ছেপাৰেট কৰি পাকিস্তানত দিয়া হৈছিলে, লৈ দিয়া হৈছে 1947? আনচাৰ হৈছে চিলহেট ডিষ্ট্ৰিক্ট অফ আছাম। আহোমসকলৰ তিনিটা কেপিটেল ক'ত ক'ত আছিলে? চৰাইদেউ, যোৰহাট আৰু গড়গাঁৱত আছিলে। ডিমাপুৰ দ্য কেপিটেল কিংডম অফ কাছাৰিজ ৱাজ অকুপাইড বাই, চ' ডিমাপুৰ কোনে অকুপাই কৰিছিলে? চুহুংমুহুং দিহিঙীয়া ৰজাই। কামাখ্যা টেম্পল ৰিবিল্ড কৰিছিলে কোনে? নৰনাৰায়ণে ৰিবিল্ড কৰাইছিলে।
Kushal Kaur was hanged in which year and for what cause? Kushal Kaur kitiya phasi diya hoisil aru kiyo? 1942 1942 sonot aru karon teo train or derailment Golaghatar usor kora boli conspiracy teo mane dokhi habyasto kora karone. 1857 sonor leader kon asile ahomot hua bidrohot sipahi bidroh ahomot kon leader asile Moniram Dewan. British Opale Ketia Parotot Akraman Gorisile Uthoroha Sabis Sono. A Homer ancient name Kihoi Kamrupa or Prajutispur. First dynasty to be ruled in Assam, Puntu Bonkhoi, Otham Ahomat rule Gorisile, Khen dynasty. Okay? Mohiranga Danova Kunasile. Tiasile, earliest king of Assam who established Danova dynasty in Prajutispur. Okay? The Danov dynasty Prajutispur established Gorisile. Sutia Bonkhor founder Kunasile, Bir Pal Asile, Sutia Hokolor founder. Very, very important. Bir Pal. Pal Bonkhor founder Kunasile, Brahma Pal Asile, Palor founder. Ahom Hokolor founder Asile, Saulung Sukafa. Manipur Ketia, 12th state of India, Huise, answer Huise, 1972, 21st January, Huise. Old name of Tripura, Tripura old name Kihoi, Taipera Asile, Tripura old name. Hornbill Festival Kuntu State celebrate kore, Nagaland celebrate kore Hornbill Festival. Muamuria Bidro Kitia pra Kitala Husile 1769 or 1805 or Vitor, Muamuria Rebellion Husile. Muamuria Rebellion Karkar Majakosile, Muamuria Bidro, Motok, Motok Bulikola, Sutia, Moran Hokolo, Ekale, Motok Bulikuahoi, Aru Kosai Hokolo, Majok Husile. Pike System Kihoi. A system by which Ahom King obtained service from the people and also provided service back to the people. Jikini Ahom Hokolor Proza Asile, Homer Bilak Manu Asile, Teolokopra service lobo, Aro Teolukoko, Ahome, serve back, mana service back debo, Diata Prothasile. Horaikator Judho Ketio Sile, 1671 Hosile, Horaikator Judho, Kiladharikator Judho Ketio Sile, 1817, okay? Kiladharikator Judho. Horaikator Judho Karkar Majot Hosile Ahom Aru Mugolor Majot Lasit Borfukon Asil Ahomor Falor Bora Netritok Aru Raja Ram Singh Asil Mughal Hokolor Netritok. Horaikator Judho result Yesile Ahom Hokole winner Hosile. Kiladharikator Judho Karkar Majot Hosile Ahom Aru Barmish Hokolor Majot. Tikase Ahom Aru Barmishor Majot Kiladharikator Judho Hosile 1817 Aru result Asile Battlor Ahom Ahom was defeated Ahom Hokolo Horwai Sile Barmish Hokole. Itahuli Judha Kitia Hosele 1682. Okay, so Monata Hibo 1671 of Abunar Sorai Hato Judha 1682 Itahuli Arutare Bubudos or Pisot. 1817 of Kilatari Hato Judha Sile. So Itahuli 1682 Aru Itahuli Judha Karkar Mazat Hosele Ahomaru Mughal or Mazat Itahuli Judha Sile. Itahuli Judha result Asile Ahom pushed back Mughal and won. So Ahome Yate Joyla Kurisile. Ahom Hokolo Kiladari Hato Judha Hurua Hosile. Moniram Dewan Asile first Assamese to establish tea garden in Assam. Kanak Lata Borua Hosile, freedom fighter in Quit India Movement 1942, also known as Bir Bala. Bir Bala name is Kuntu Andolan of Teo Sadin Hosile, Parak Tiag Andolan, but Quit India Movement 1942. Good Bissi Good Tabunahoi. Mula Gaburu Kunasile, Thai Ahom Woman Warrior Asileto, Thai Ahom Bonkor, Ahom or Asileto, Aroteo Muslim Invader, Turbokor Hoteki Ursile Jutta Korisile, Giateo. পতি তেওঁ হাজবেন্ডক কি কৰিছিল হত্যা কৰিছিল কোনটো আন্দোলনৰ সময়ত গান্ধীজি অসমলৈ আহিছিল অসহযোগ আন্দোলন যি নন কোঅপারেশন মুভমেন্ট হৈছিল তেতিয়া আহিছিল গান্ধীজিয়ে ফার্স্ট টাইম 1921 আহিছিল সেকেন্ড টাইম কেতিয়া আহিছিল অসমলৈ 1926 ত আহিছিল ওকে ফার্স্ট গভর্নর অফ ব্রিটিশ অকুপাইড আসাম কোন আছিল Sir Nicholas Dodd Bitson Bell, Teo British occupied Assam or Potham Goraki governor Asile. Rani Gaidulla, a famous character of Indian movement, belonged to which tribe? Teo Asile Naga tribe. Mula Gaboru Kar Hite fight Korisile, Turbokor Hite fight Kori Mitu Hosile, Aru Ahom Hokale Kuntu Powerbot Par Gosile Pakai Borbe to Jane, Ahom Lizens Kunlung Aru Kunlai Kar grandson Asile, Lang Don Nor Kiasile, Teolo grandson Asile. First Ahom capital Kutgot Hosile, Soraido Prothan Ahom capital Pota Hosile. Ahom, sorry, coach coins Bilak Kinam Diosil, Narayani,
বুলি নারায়ণী টকা বুলি কোচ কোচসকলৰ যি টকা সেই টকাবিলাকক নারায়ণী টকা নাম দিয়া আছিলে। কাছাৰৰ এনচিয়েণ্ট নাম কি আছিলে? হিড়িম্বা। সিনাগৰী ঘৰ চেলিব্ৰেশ্যন প্ৰথম কোন ৰজাই কৰিছিলে? গদাপাণি দিনত হৈছিলে। তুংখুঙীয়া বুৰঞ্জী কোনে লিখিছিলে? শ্ৰীনাথ বৰবৰুৱাই লিখিছিলে তুংখুঙীয়া বুৰঞ্জী। ইন হুইচ প্লেচ ফাৰ্ষ্ট বেটল বিটুইন আহোম এণ্ড মোগল, আহোম আৰু মোগলৰ মাজত প্ৰথম যুদ্ধ ফৰালি নদীৰ পাৰত হৈছিলে। হু ৱাজ দ্য ফাৰ্ষ্ট আছামিজ টু ফাইট আগেইনষ্ট ব্ৰিটিছ, ব্ৰিটিছৰ বিৰুদ্ধে যুদ্ধ কৰা প্ৰথম অসমীয়া? গোমধৰ কোঁৱৰ, অলৰেডি কৈছোঁ 1828ত প্ৰথম তেওঁ লীড লৈছিলে। গিয়াছুদ্দিন অলিয়া কিহৰ সৈতে এছ'চিয়েট আছিলে? পুৱা মক্কা হাজৰ সৈতে এছ'চিয়েট হয়। সদিয়া খোৱা গোসাঁই এই পদটো কাৰ দিনত বনোৱা হৈছিলে? চুহুং মুহুঙৰ দিনত বনোৱা হৈছিলে। পিয়লি ফুকনক কেতিয়া হেং কৰা হৈছিলে? 1830 জুলাই 26 তাৰিখে হেং কৰা হৈছিলে। আহোমসকলৰ কইনছৰ শ্বেপ কেনেকুৱা আছিলে? অক্টাগনেল আছিলে, আঠটা বাহু থকা আছিলে তেওঁলোকৰ কইনবিলাক। উইচ চাইট ইজ দ্য ট্ৰেডিশ্যনেল বাৰিয়েল চাইট অফ আহোম কিং, আহোমসকলৰ মৃত্যু হ'লে ক'ত তেওঁলোকক বৰি কৰা হয়? চৰাইদেউ। ইন উইচ ইয়াৰ দ্য ট্ৰিটি অফ মাজুলী চাইন, মাজুলী সন্ধি কেতিয়া হৈছিলে? 1563 ট্ৰিটি অফ মাজুলী চাইন হৈছিলে। কাৰ কাৰ মাজত চাইন হৈছিলে? কোচ ৰজা নৰনাৰায়ণ আৰু আহোম ৰজা প্ৰতাপ সিংহৰ মাজত 1563 ট্ৰিটি অফ মাজুলী চাইন হৈছিলে। উইচ পালা কিং বিল্ট শ্ৰী দুৰ্জয় এজ দ্য কেপিটেল অন দ্য বেংক অফ ৰিভাৰ ব্ৰহ্মপুত্ৰ? ৰত্নপালে কৰিছিলে। আৰু লাষ্ট প্ৰশ্ন হৈছে, হাৰিয়া মণ্ডল কোন আছিলে? হাৰিয়া মণ্ডল আছিলে বিশ্ব সিংহৰ পিতৃ। অ'কে, চ' 100 কুৱেশ্যন আগবঢ়ালোঁ। ইয়াৰ আছে আৰু আৰু কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যন আছে। চ' আই হোপ দিছ মাষ্টাৰ ক্লাছ উইল হেল্প ইউ আউট ইন ইয়াৰ প্ৰিপেৰেশ্যন। আৰু একেলগে আপোনালোকে যদি পৰীক্ষাৰ হওঁতে এই ভিডিঅ'টো এবাৰ চাই যে বহুতখিনি প্ৰশ্ন আহোম হিষ্ট্ৰীৰ লগত জড়িত আপোনাৰ ইজিলি আপোনাৰ কি হৈ যাব, ক্লিয়াৰ হৈ যাব। চ' আপোনালোকে ইয়াৰ যদি পাৰ্ট টু মাষ্টাৰ ক্লাছ বিচাৰে ৰিগাৰ্ডিং আহোম হিষ্ট্ৰী, কেন মেনশ্যন বিলো ইন দ্য কমেণ্ট ছেকশ্যন। আপোনালোকৰ কাৰণে প্ৰিপেয়াৰ কৰিব চেষ্টা কৰিম। এটলিষ্ট দুটা তিনিটা মাষ্টাৰ ক্লাছে আপোনালোকক বহুত ভালকৈ হেল্প কৰিব বুলি মই ভাবোঁ। চ' ভিডিঅ'টো চাই যদি ভাল পাইছে, লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব গোটেইখিনি কৰিব আৰু পিডিএফৰ কাৰণে টেলিগ্ৰাম চেনেল জইন কৰিব। চ' যিসকলে নতুনকৈ চাইছে এই ভিডিঅ'টো ছাবস্ক্ৰাইব নকৰাকৈ নাযাব, ছাবস্ক্ৰাইব বাটনটো আপোনালোকে প্ৰেছ কৰিব আৰু নটিফিকেশ্যন বেলটো প্ৰেছ কৰিবলৈ নাপাহৰিব। থেংক ইউ, হেভ এ নাইচ ডে।